যদি কারোবার পুলি মরি গৈছে তেওঁ পয়সা নাই মুখ্যমন্ত্রী মহিলা উদ্যমিতা অভিযান ইয়াক লৈ মুখ্যমন্ত্রী ডাঙৰ মন্তব্য কৰিছে যদি আপুনি অমৃত বৃক্ষৰ সময়ত গছপুলি ৰোপণ কৰা নাই তেন্তে লাভ নকৰিব 10,000 টকা মুখ্যমন্ত্রীর ডাঙৰ গোখনা ইয়াতে কোৱা আছে অসমৰ 39 লাখ গ্ৰাম্য মহিলা উদ্যোগীকৰণৰ বাবে লাখপতি বাইদেউ হোৱাৰ সুযোগ অর্থাৎ বিজেপি চৰকাৰৰ পণ ইয়াতে কোৱা আছে আত্মসহায়ক 10,000 টকা দিয়া প্রতিশ্রুতি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার ব্যাংক একাউণ্টত লাভ কৰিব মুখ্যমন্ত্রী এই মহিলা উদ্যমিতা আঁচনিৰ টকা চৰ্ত সাপেক্ষে দিয়া আছে যে 39 লাখ মহিলাৰ ভিতৰত 33 লাখ মহিলাৰ আবেদন সম্পূৰ্ণ হৈছে ইতিমধ্যে সম্পূৰ্ণ হোৱা মহিলাৰ মোবাইল ফোনত মেছেজ লাভ কৰিছে বাকী মহিলাৰ আবেদন ভেৰিফাই হৈ আছে সম্পূৰ্ণ হোৱাৰ পিছত একাউণ্টত সোমাব টকা 33 লাখ মহিলাৰ নাম পৰ্টেলত অন্তৰ্ভুক্ত কৰিব চৰকাৰে বাকী মহিলাৰ নাম অন্তৰ্ভুক্ত কৰি একাউণ্টত 10,000 টকা সোমোৱা আৰম্ভ হ'ব হয় নিশ্চয় জানিব পাৰিলে যে 39 লাখ মহিলাই এইবাৰ কিন্তু 10,000 টকা লাভ কৰিব আৰু তাৰ বাবে যি আত্মসহায়ক মহিলাই যি গছপুলি আছিলে গছপুলি কিন্তু দুডালকৈ ৰুবলৈ দিছিলে আগতে দুডালকৈ আছিলে আৰু নেক্সটত 6টাকৈ ৰুবলৈ দিছিলে আপুনি কেইডালকৈ ৰুইছে নিশ্চয় কমেণ্ট এটা কৰি জনাব আৰু গোটেই মহিলাসকলৰ যি আপোনাৰ গছপুলি গছপুলিডাল একচেপ্ট কৰিছে নে ৰিজেক্ট কৰিছে আপোনালোকে কিন্তু চেক কৰিব পাৰিব যৰ পৰা আপলোড কৰিছে ফটো আপুনি তাত তাতে চাব আপোনাৰ এখন যি আপোনাৰ প্লেণ্ট আইডি আহিব প্লেণ্ট আইডি আহিব মই মুখ্যমন্ত্রী মন্তব্য শুনাবলৈ যত্ন কৰিম মুখ্যমন্ত্রী কিন্তু মন্তব্য কৰিছে মই সম্পূৰ্ণ মন্তব্য জনাই দিম আৰু গোটৰ মহিলাসকলে এই যি 10,000 টকা পাবলৈ যি আপোনালোকৰ নাম আহিব নাম সম্পূৰ্ণ হোৱাৰ পিছত আপোনাৰ এখন ফাইনেল লিষ্ট প্ৰকাশ পাব ফাইনেল লিষ্ট প্ৰকাশ পোৱাৰ পিছত আপুনি ভেৰিফাই আপোনাৰ যিটো ভেৰিফাই হৈছে সেই হিচাপত আপোনাৰ ইণ্টাৰভিউ ল'ব অৰ্থাৎ আপোনাৰ ইণ্টাৰভিউ পাতিব সখী বাইদেউসকলে এখন প্লেচ তেওঁলোকে নিৰ্ধাৰণ কৰিব আৰু তাতে গৈ ইণ্টাৰভিউ দিব লাগিব কি প্ৰশ্ন সুধিব সেই বিষয়ে আপোনালোকক জনাই দিব কি আপুনি সেই সময়ত আপুনি কৰিব লাগিব কৰণীয় সম্পূৰ্ণ প্ৰচেছ জনাই দিব মই মুখ্যমন্ত্ৰী মন্তব্য শুনাবলৈ যত্ন কৰিছোঁ মন্তব্য শুনি লওক যে অমৃত বৃক্ষ আন্দোলনৰ সময়ত লগোৱা গছপুলি দুটা ডাঙৰ হৈছে নে যদি কাৰোবাৰ পুলি মৰি গৈছে তেওঁ পইচা নাপাব